সকলোৰে জীৱনত বিভিন্ন ধৰণৰ অভাৱ থাকে কাৰোবাৰ খাদ্যৰ অভাৱ কাৰোবাৰ বস্ত্ৰৰ অভাৱ কাৰোবাৰ সুখৰ অভাৱ কাৰোবাৰ টকা সা সম্পত্তিৰ অভাৱ এই অভাৱবোৰক লৈ কেতিয়াও অত্যাধিক চিন্তাত ডুবি নাথাকিব যদি আপুনি চিন্তাত ডুবি থাকে তেতিয়া আপোনাৰ দুঃচিন্তা দুৰ্দশা আৰু বাঢ়ি যাব আৰু অন্তৰত লোভৰ জন্ম হ'ব আনৰ সা সম্পত্তিক লৈ হিংসা লাগিব কোনোবাই আপোনাৰ কথাত ঠাট্টা কৰিছে আপোনাক অপমান কৰিছে সেইবোৰ ঠাইতে এৰি আঁতৰি যাব সেইবোৰ কথাত বেছি ভাবি মনৰ ভিতৰত লৈ নুফুৰিব এইদৰে গোপনে ভাবি ভাবি পাৰ কৰিলে আপোনাৰ অন্তৰত ক্ৰোধৰ জন্ম হ'ব অন্তৰখন কঠোৰ হৈ পৰিব হিংসা বিদ্বেক বাঢ়ি যাব এই পৃথিৱীত বহুদিন জীয়াই থকাৰ চিন্তা নকৰিব কিদৰে বহুত বছৰ জীয়াই থাকিব পাৰি তাৰ কথা চিন্তা কৰি থকাতকৈ কিদৰে জীয়াই থকা প্ৰতিটো দিনতে নিজৰ লগতে সমাজৰ বাবে হিতকাৰী কাম কৰি যাব পাৰি তাৰ চিন্তা কৰক দেখিব মৃত্যুৰ পিছতো আপুনি সদায় সকলোৰে মাজতে জীয়াই থাকিব জীৱন এটি সুযোগ ইয়াক ভাল কামত লগাওক জীৱন এটি সুন্দৰ সপোন ইয়াক বাস্তৱলৈ ৰূপান্তৰ কৰক জীৱন এক চেলেঞ্জ ইয়াক গ্ৰহণ কৰক জীৱন এটি কৰ্তব্য ইয়াক সম্পাদন কৰক জীৱন এক খেল ইয়াত নিজৰ দক্ষতা প্ৰদৰ্শন কৰক জীৱন এটি প্ৰতিশ্ৰুতি ইয়াক পূৰণ কৰক জীৱন দুসময় ইয়াক অতি কম কৰক জীৱন এটি মিঠা গান ইয়াত সুৰ দিয়ক জীৱন এটি সংগ্ৰাম ইয়াত জঁপিয়াই পৰক জীৱন এক ট্ৰেজেডি ইয়াৰ মুখামুখি হওক জীৱন এক দুঃসাহসিক অভিযান সাহসেৰে ভ্ৰমণ কৰক জীৱন এখন ভাগ্য ইয়াক নিজেই লিখক জীৱন অতি মূল্যৱান ইয়াক নষ্ট হ'বলৈ নিদিব জীৱন জীৱনেই ইয়াৰ বাবে অবিৰত যুদ্ধ কৰি যাওক এই পৃথিৱীত কোনো এশ শতাংশ পাৰ্ফেক্ট নহয় আপুনি নহয় ময়ো নহয় কিন্তু আমি নিজকে সফল কৰিবলৈ আমি আমাৰ মাজত যি আছে তাক লৈ কামত আগবাঢ়িব লাগিব যিখিনি আমাৰ মাজত নাই তাক লৈ দুখ পৰিলাভ নাই যি আছে তাক কামত লগাওক বৰ্তমান ছ'চিয়েল মিডিয়া মাদক দ্ৰব্যৰ নিচাতকৈও বেছি হৈ পৰিছে সেইবাবে ইয়াক অতি সাৱধানে ব্যৱহাৰ কৰক অযথা ছ'চিয়েল মিডিয়াত লাগি নাথাকিব নিজৰ জীৱন কেতিয়াও আনৰ লগত তুলনা নকৰিব আপোনাৰ জীৱন আপোনাৰ আনৰ লগত তুলনা কৰিবলৈ গৈ হয়তো আপুনি পিছ পৰি আছোঁ বুলি ভাবি হতাশ হৈ পৰিব বা আন কোনো লোকতকৈ নিজক উন্নতি দেখি অহংকাৰী হৈ পৰিব তেতিয়া আপোনাৰ নিজৰ প্ৰকৃত লক্ষ্যৰ পৰা আঁতৰি গুচি যাব আপোনাৰ শাৰীৰিক স্বাস্থ্য কেতিয়াও চিৰস্থায়ী নহয় আপুনি শাৰীৰিক স্বাস্থ্যৰ প্ৰতি সজাগ হৈ থাকিব কি কি খাদ্যই কি কি বস্তুৱে আপোনাৰ শাৰীৰিক স্বাস্থ্যক দুৰ্বল কৰিব পাৰে তাক লৈ সদায় সজাগ হৈ থাকিব সেইবোৰ খাদ্য বা বস্তু ত্যাগ কৰক পিতৃ মাতৃ হ'ল আমাৰ জীৱনত আটাইতকৈ ডাঙৰ সম্পদ আপুনি যি সমস্যাতেই নাথাকক কিয় সমাধান পিতৃ মাতৃৰ পৰাই বিচাৰি পাব সেইবাবে প্ৰতিটো কথা বা প্ৰতিটো সমস্যা মা দেউতাৰ লগত আলোচনা কৰক শুদ্ধ সমাধান পাবই মা দেউতাৰ বাহিৰেও আপোনাৰ জীৱনত কিছু শুভাকাংক্ষী থাকিব যিয়ে আপোনাক বিনা স্বাৰ্থত আপোনাৰ ভাল হোৱাতোক লৈ আশাবাদী তেওঁলোকক কেতিয়াও আপোনাৰ জীৱনৰ পৰা আঁতৰাই নেপেলাব বন্ধুৱে জীৱনত আটাইতকৈ ডাঙৰ ভূমিকা পালন কৰে সেইবাবে বন্ধু নিৰ্বাচন কৰোঁতে সচেতন হওক বেয়া বন্ধুৱে আপোনাক একেবাৰে ধ্বংস কৰি পেলাব আৰু সঁচা বন্ধুৱে আপোনাৰ প্ৰতিটো বিপদতে মানুহক তুলি ধৰাত সহায় কৰিব কোনোৱে আপোনাৰ বিষয়ে কি ভাবে তাক লৈ বেছি চিন্তা কৰি নাথাকিব আপুনি ভালটো কৰিলেও এনে কিছুমান আছে যি আপোনাৰ কামত বেয়াটোহে দেখিব সেইবাবে আনে কি কয় তাক লৈ ভাবি নাথাকিব নিজৰ কাম ঠিকমতে কৰি যাওক আপোনাক কোনেও সুখী কৰিব নোৱাৰে যদি আপুনি নিজকে সুখী কৰিবলৈ চেষ্টা নকৰে নিজকে সুখী কৰি ৰখাত কেতিয়াও পিছ পৰি নাথাকিব কাকো সন্তুষ্ট কৰিবলৈ চেষ্টা নকৰিব সদায় সৰল হৈ থাকক আপুনি আনক কেতিয়াও সন্তুষ্ট কৰিবলৈ কষ্ট কৰি থাকিব নালাগে মানুহৰ এটা গুণ আছে কেতিয়াও মানুহ সন্তুষ্ট নহয় তেওঁলোকৰ বাবে যিমান নকৰক লাগে সেইটো কমেই হয় নিজকে নিয়ন্ত্ৰণ কৰিব পাৰিলে নিজকে জয় কৰিব পাৰিব বহুতে আপোনাৰ বিষয়ে কতো সমালোচনা কৰিব তেওঁলোকৰ ওপৰত মাত মাতি তেওঁলোকক আৰু সুযোগ নিদিব সেইবাবে নিজক নিয়ন্ত্ৰণ কৰক নিজৰ চিন্তাক নিয়ন্ত্ৰণ কৰিব পাৰিলে বিশ্ব জয় কৰিব পাৰিব আমাৰ মনটো যিকোনো দিশত গুচি যায় মনটোক নিয়ন্ত্ৰণ কৰি নিজৰ আচল কামত লগাওক কৰিবলগীয়া কামৰ ওপৰত চিন্তা কৰক দেখিব সফল হ'বলৈ নতুন আইডিয়া পাব জীৱনত ঘটা প্ৰতিটো ঘটনা বা বস্তুৰ আঁৰত কিবা এটা কাহিনী থাকিবই সেয়েহে দুখবোৰ গ্ৰহণ কৰি আগুৱাই যাওক মনত ৰাখিব দুখৰ শেষত সুখ আহিবই এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ